ফাৰ্মখনত কিন্তু যথেষ্ট বাজেট লাগিছে কিমান টকা গ'ল তেওঁলোকে জনাবানে তেওঁলোকে প্ৰায় ভাগ আমি 7-8 লাখ টকা সোমালে কাম কৰি থকা কাম নকৰাত বহুত ডিফাৰেন্স থাকে প্ৰেক্টিকেলৰ থিয়ৰি দুটা বহুত বেলেগ থিয়ৰিটো শিকি ল'লে এটা মানে অনলি ইউটিউবত চোৱা ইউটিউবত ভিডিঅ' চাই লৈ পেলাই ফিটিং কৰিবলৈ লৈছিলে পায় সেইটো কাৰণে প্ৰব্লেম সেইটোৱেতো মেইন আপুনি গুল পাইপত কৰিছে এতিয়া আপুনি গ'লে গম পাব দেখিব লাগি আছে প্ৰথমকেইটা চিধা আছে লাষ্টৰবিলাক ক'ৰবাত গুচি গৈছে নমস্কাৰ বন্ধুসকল য়াংষ্টাৰ পল্ট্ৰিলৈ আপোনালোক সকলোকে স্বাগতম নিপুল ডিংকাৰ সেট ছাপ্লাই দিছোঁ বৰবৰুৱা গাঁও ক'ব গ'লে আপোনালোকে দেখা পাইছে মালবিলাকে আনলোডিং কৰি থকা হৈছে গাড়ীৰ পৰা আৰু ফাৰ্মখনৰ পৰিৱেশটো আপোনালোকক দেখাব গৈছোঁ অলপ ইউনিক টাইপত বনাইছে ফাৰ্মখন ক'ব গ'লে আজিলৈকে আপোনালোকে দেখা পোৱা নাই মোৰ চেনেলত ভিডিঅ'ত অলপ বেলেগ ধৰণে বনাইছে চাং ফাৰ্ম আপোনালোকে দেখা পাইছেই তলত মানে ক'ব গ'লে চব টক্টা দি দিছে আপোনালোকে দেখা পাইছে মাটিৰ পৰা হাইটটো দি দিছে প্ৰায় 4.5 ফুট মান হাইট আছে আৰু টক্টা আপোনালোকে দেখা পাইছে গোটেই ফাৰ্মখন টক্টা আছে তাৰ ওপৰত কেজ বনাইছে কেজটো ফিটিং কৰিছে ফাৰ্মখনৰ দীঘলটো আছে 120 ফুট আৰু বহলটো আছে এখন 22 ফুট আপোনালোকে দেখা পাইছে টকোপাত দি পেলাই চাইছে ওপৰটো কেজবিলাকৰ চাইজবিলাক মাজতো আছে 4 ফুট বহল আৰু সাইডৰ গিটা আছে 5 ফুট বহল আৰু কেজৰ যোনটো হাইট তলৰ যোনটো টক্টাটোৰ পৰা হাইটটো 3 ফুট দিছে অলপ হাইটটো বেছি আছে ক'ব গ'লে এইটো 2.5 ফুট মানে হ'ব লাগিছিলে 3 ফুট হাইট হ'লে দানা দিবৰ কাৰণে অলপ প্ৰব্লেম হয় আৰু ইয়াত ক'ব গ'লে অটোমেটিক ফ্লট ড্ৰিংকাৰ চিষ্টেম লগাইছিলে সাকসেছ নহ'লে নতুন ফাৰ্ম হয় ফিটিং কৰিছিলে তেখেতলোকে আনি লৈ পেলাই বেলেগৰ হতা কৰাইছিলে ক'ব গ'লে ইউটিউবত মানে ভিডিঅ' চাই পেলাই সব কাম কৰিবলৈ নোৱাৰি প্ৰেক্টিকেল যদি নাথাকে প্ৰেক্টিকেল আৰু থিয়ৰি দুটা বেলেগ বেলেগ বস্তু ক'ব গ'লে আপোনালোকে দেখা পাইছে ফ্লট ড্ৰিংকাৰ কাপ এইবোৰ ইয়াতে পৰিয়ে আছে সাকসেছ নহ'লে মই এতিয়া নিপুল ড্ৰিংকাৰ সেট ছাপ্লাই দিছোঁ ইনষ্টলেশ্যন কৰি ক্লিয়াৰ কৰিম এখন ফাৰ্মত মোৰ ইনষ্টলেশ্যন কৰোঁতে লাগি যাব 2 দিন এবেলা লাগিব কমপ্লিট কৰোঁতে আৰু বাহিৰত পানী টেংকি আছে ক'ব গ'লে এখন ফাৰ্মত যথেষ্ট খৰচাও হৈছে সেইটো মই সুধিম কিমান টকা খৰচা হৈছে বাহিৰত পানী টেংকি ষ্টেণ্ডটো আপোনালোকে দেখা পাইছে লোহাৰৰ ষ্টেণ্ড দি দিছে আৰু তলত গোটেই কাঠ দিছে কাঠৰ জানে 1 কেপি কাঠৰ দাম কিমান আছে জেগা লৈ লৈ আপোনাৰ 1200 টকা ইয়াত যদি আপোনাৰ গোটেই ফাৰ্মখন তলটো কাঠেই হ'বলৈ হয় যথেষ্ট কাঠ খাব আৰু টকোপাত দি পেলাই চাইছে টকোপাত দি পেলাই চালে এইটো কাৰণতে ভাল হয় টকোপাতত আপোনাৰ গৰমটো কম হয় একদম ক'ব গ'লে এতিয়া ফাৰ্মখনৰ ভিতৰত আছোঁ ঠাণ্ডা গৰমটো বেছি নাই টকোপাতটো অলপ ডাঠকৈ চাইছে ঘনকৈ দিছে পাতবিলাক দেখা পাইছে সেইকাৰণে ভিতৰটো অলপ ঠাণ্ডা আছে বহুত ঠাণ্ডা আৰু টকোপাতৰ সম্পূৰ্ণ ফাৰ্ম হ'লে ৰিজাল্টটো বহুত ভাল হয় টকোপাতৰ ফাৰ্মত ড্ৰেগনটো মানে গৰমকালি মানে মুৰ্গীটোৱে লছ নকৰে টকোপাতৰ ফাৰ্মত আৰু হিট ষ্ট্ৰকটো কম হয় টকোপাতৰ ফাৰ্ম হ'লে বা টিঙৰ ফাৰ্ম হ'লে বা পালৰ ফাৰ্ম হ'লে তেতিয়া অলপ গৰমটো বেছিকৈ হয় আৰু হিট ষ্ট্ৰক মৰ্টেলিটি বেছিকৈ হয় টকোপাতৰ ফাৰ্ম হ'লে হিট ষ্ট্ৰক মৰ্টেলিটি বহুত কম দেখা পাইছে আপোনালোকক ভালদৰে মই দেখাই দিছোঁ এইটো হেক্সা জালি ইউজ কৰিছে এইটো 9 হেক্সা জালি হয় এই হেক্সা জালিটো ফুটাটো আছে 20 mm 25 mm হ'ল 1 ইঞ্চি 20 mm হ'ল 3/4 সাইজৰ ইউজ কৰিছে হেক্সা জালিটো মালবিলাক এতিয়া আনলোড কৰা হৈ গ'ল তো নিপুল চিষ্টেমৰ বস্তুবিলাক আনি থকা আছে দেখা পাইছে অলপ ইউনিক টাইপত বনাইছে মানে ক'ব গ'লে ফাৰ্মখনৰ ভেটি নাই তোলা মানে পথাৰতে আপোনালোকে দেখা পাইছে ইফালে ধান খেতি আছে ধান খেতিৰ সাইডতে ফাৰ্মখন বনাই দিছে তলৰ পৰা ওপৰলৈ যেটো হাইটটো উঠাব লাগিছিলে মাটি দি পেলাই হেতু ডাইৰেক্ট টক্টা দি পেলাই উঠাই দিলে তলৰ পৰা ওপৰলৈ ইয়াত ডপিংটো কাৰণত এটা বেলেগ ধৰণে কাম কৰিব লাগিব ইয়াত ডপিংটো
যদি ডপিংটো ইয়াত আপোনাৰ টকটাত পৰি যাব লাগি ধৰিব আৰু টকটাটো সোনকালে ডেমেজ হৈ যাব তাৰ কাৰণে এটা বেলেগ সলিউশ্যন উলিয়াব লাগিব টকটাটো মানে ভাল হৈ থাকিবৰ কাৰণত জিআই পাইপবিলাক এতিয়া অনা হৈছে জিআই পাইপবিলাক ক'ব গ'লে অলপ ভাৰী আছে গহীন আছে জিআই পাইপবিলাক আৰু চব স্কোৱাৰ পাইপত ছেটিং হ'ব আগতে ৰাউণ্ড পাইপত কৰিছিলে এতিয়া আমাৰ যিবিলাক মেটেল ছাপ্লাই দিছোঁ মই চব স্কোৱাৰ পাইপ হয় প্ৰব্লেমটো কি প্ৰব্লেম হ'ল তেখেতলোকৰ মুখে জানিম বাৰু মই কি প্ৰব্লেম হ'ল ফ্ল'ৰ ড্ৰিংকাৰটো কিয় ছাকচেছ হ'ব নোৱাৰিলে ফ্ল'ৰ ড্ৰিংকাৰটো যে ইনষ্টলেশ্যন কৰিছিলা প্ৰব্লেমটো কি প্ৰব্লেম হ'ল আচলতে প্ৰব্লেম এতিয়া এনেকুৱা হ'ল যে আমি এতিয়া লোকেল মানুহ আমি যোগাযোগ কৰিছোঁ সিহঁতে চব কৰিব পাৰিম বুলি ক'লে আমি বিশ্বাসত দিলোঁ দিয়াৰ পিছত হ'ল যে সিহঁতি স্কুৱেৰ পাইপ ইউজ নকৰি ৰাউণ্ড পাইপ ইউজ কৰিলে ৰাউণ্ড পাইপটো ইউজ কৰাৰ পিছত যেতিয়া চব ইনষ্টল হোৱাৰ পিছত দেখিলোঁ প্ৰথম ডোখৰত চিধা পোন আছে লাষ্টৰ ডোখৰলৈ আপোনাৰ ছাইডলৈ গুচি গৈছে লাষ্টত সেইটো আপোনাৰ ঠিক কৰিবলৈ হ'লে আকৌ পাইপ কাটিবলগীয়া হৈছে সেনেকৈ আপোনাৰ গোটেই ৱেষ্টেজ হৈ গৈছে এতিয়া তো সেয়াই ভাবিলোঁ এতিয়া ৰখি দিওঁ আৰু কি কৰিম এতিয়া মানে নিপল ছিষ্টেম হ'ব নিপল ছিষ্টেম কৰাৰ লগে লগে প্ৰব্লেম নহয় আৰু ফ্ল'ৰ ড্ৰিংকাৰ মানে ডিলিং কৰিলে কৰাৰ পিছত যোনবোৰ চেডেলবোৰ লগাইছে চেডেলত চলভেণ্ট প্ৰেষ্টিং কৰিব লাগে মাৰি থৈছে ইয়াত ক'ব গ'লে টেপ চেলু টেপ বেলেগ ধৰণৰ ফিটিং কৰিছে মই এনেকুৱা ফিটিং আজি ফাৰ্ষ্ট দেখিছোঁ চেলু টেপ আপোনালোকে দেখা পাইছে চেলু টেপ দি চেডেল লগাইছে মই আজি ফাৰ্ষ্ট দেখিছোঁ মানে তেখেতলোকৰ ইয়াত আৰু তেখেতলোকক ক'ব গ'লে ইউটিউবত চাই লৈ পেলাই মানে কৰিছে যেন পাইছোঁ মানে প্ৰেক্টিকেলভাৱে কৰা নহয় মানে থিয়ৰী ইউটিউবত ভিডিঅ' চাই লৈ পেলাই চব কাম আপোনালোকে কৰিব নোৱাৰে মানে এইটো সম্ভৱ নহয় ক'ব গ'লে এইটো প্ৰেক্টিকেল ট্ৰেইনিং লাগিবই থিয়ৰী চালে নহ'ব মানে প্ৰব্লেমটো সেইটো হ'ল থিয়ৰী মানে কৰা মানুহক দি দিলে প্ৰেক্টিকেল নাছিলে সেইকাৰণে ছাকচেছ নহ'লে এতিয়া একো নাই টেনশ্যন ল'ব নালাগে হোটেললৈ যাবগৈ লাগিব থকা মেলা হোটেলত ব্যৱস্থা কৰি দিছে আৰু তোমাৰ নামটো জনাবা মোৰ নাম গৌৰৱ দাস হয় তোমাৰ দৰ্শন কোঁৱৰ ঠিক আছে এতিয়া আমি ফাৰ্মৰ পৰা ওলাইছোঁ আপোনালোকে দেখা পাইছে ফাৰ্মখনত কিন্তু যথেষ্ট বাজেট লাগিছে কিমান টকা গ'ল এতিয়ালৈকে জনাবানে এতিয়ালৈকে প্ৰায়ভাগ আমি 7-8 লাখ টকা সোমালে সোজা নহয় ক'ব গ'লে আপোনালোকে ভাবি চাওক 7-8 লাখ টকা এতিয়ালৈকে ইনভেষ্ট কৰি দিলে ক'ব গ'লে এতিয়া তলত যদি মাটি দি লৈ পেলাই তেখেতলোকে যদি ভেটি তুলি পেলাই বনালহেঁতেন 7 লাখ টকা খৰচা নহয় এখন ফাৰ্মত খুব বেছি 4.5 লাখমান টকাত কমপ্লিট হৈ গ'লহেঁতেন বহুত টকা মানে বাজেট সোমাই গৈছে ক'ব গ'লে সেইটো এতিয়া তেখেতলোকৰ মানে কনফিডেঞ্চ আছে কাৰণে এইটো খৰচা কৰিব পাৰিছে নহয় জানো নিজৰ ওপৰত আত্মবিশ্বাস আছে বুলি ইমান টকা খৰচা কৰিব পাৰিছে চবে নোৱাৰিব এইটো যাৰ কেপিটেল থাকে সিহে পাৰিব 7-8 লাখ টকা খৰচা কৰিবৰ কাৰণত আপোনালোকে দেখা পাইছে কাঠ দিছে তলত এই কাঠ দিয়াৰ কাৰণে বহুত খৰচা আহি গ'ল যদি ভেটি তুলিলেহেঁতেন তেতিয়া খৰচাটো অলপ কমি গ'লহেঁতেন মানে কষ্টিংটো কমাব পাৰিলে কষ্টিংটো বাঢ়ি গ'ল যি কি নহওক মই এতিয়া আহিছোঁ তেখেতলোকৰ কামবিলাক একদম সম্পূৰ্ণৰূপে মই কৰি দিম ভালদৰে যি গোটেই ছেটিংছ কৰিব লাগে গম পাইছে মই গোটেই অল আছাম কাম কৰিয়ে ফুৰোঁ আৰু মোক 2017 চনৰ পৰাই মই এইবিলাকৰ লগত জড়িত প্ৰায় ইউটিউব জগতখনত মই আহিছোঁ 2021 চনৰ পৰা হোটেল বুক কৰি দিছে যিকেইদিন আমাৰ ইনষ্টলেশ্যনৰ কাম লাগিব সেইকেইদিন থাকিবৰ কাৰণে এতিয়া আমি হোটেল ৰুমলৈ আহি আছোঁ আপোনালোকে দেখা পাইছে ওপৰত উঠিবগৈ লাগিব পূবৰ টাউনৰ ভিউটো আপোনালোকে দেখা পাইছে আমি নেশ্যনেল হাইৱে ছাইডতে আছোঁ এখন হোটেলখন মই বাহিৰৰ পৰা আপোনালোকক দেখামগৈ এতিয়া ৰুমৰ ভিতৰত পালোহি আপোনালোকে দেখা পাইছে এইটো ৰুমতে এইকেইদিন আমি থাকিম যিমানকেইদিন ইনষ্টলেশ্যনৰ কাম লাগিব এতিয়া বেগ চেগ মই ৰাখি লৈছোঁ বেডিং পত্ৰবিলাক ৰাখি লৈছোঁ তাৰপৰা মানুহবিলাক অলপ আমি ক'ব গ'লে চেঞ্জ কৰি লওঁ ড্ৰেছযোৰ চেঞ্জ কৰি পেলাই গৈ আছোঁ তেখেতৰ ফাৰ্মত কাম আমি লগামগৈ গৈ আমাৰ ড্ৰেছ পাতি চেঞ্জ কৰি ল'লোঁ চেঞ্জ কৰি এতিয়া ওলাইছোঁ আৰু আকৌ ফাৰ্মলৈ লিফ্টৰ ব্যৱস্থা নাই চিৰি আছে চিৰিয়েদি উঠা নমা কৰিব লাগিব অলপ ৰৈ আছে মোৰ ছাবস্ক্ৰাইবাৰ বন্ধু তেখেতে এতিয়া আগুৱাই দিবগৈ ফাৰ্মলৈকে যিহেতু আমাৰ আপ ডাউনে হৈ থাকিব ক'ব গ'লে কাম কৰিলোঁ ৰাতি হ'লে আমি থাকিবৰ কাৰণে হোটেললৈ আহিম আৰু দিন হোৱাৰ লগে লগে আমি কাম কৰিবৰ কাৰণে ওলাই যামগৈ আপোনালোকে দেখা পাইছে বাহিৰৰ পৰা এখন হোটেলতে আমি থাকিম ডিব্ৰুগড় নেশ্যনেল হাইৱে ছাইডতে আছে এখন হোটেল টাস্টি অফ দি হিলছ হোটেলখনৰ নাম আপোনালোকে দেখা পাইছে
ইয়াৰ পৰা যাত্ৰা আৰম্ভ কৰিম গাড়ী ইয়াতে পাৰ্কিং কৰি থৈ দিছে আপোনালোকে দেখা পাইছে প্ৰথম দিনাখনে এবেলা কাম লগালোঁ আপোনালোকে দেখা পাইছে আমাৰ কিমানটো কাম আগবাঢ়িছে নিপুলবিলাক আমাৰ স্কোৱাৰ পাইপত ছেটিং কৰি হৈ গ'ল আৰু এতিয়া ছেকেণ্ড ডে আমি কাম কৰিবৰ কাৰণে এতিয়া ওলাই যাম আকৌ মৰ্ণিং এতিয়া 8টামান বাজিছে এতিয়া ক'ব গ'লে হোটেল ৰুমৰ পৰা ওলাব লৈছোঁ ইয়াৰ পৰা এতিয়া যাবগৈ লাগিব ফাৰ্মলৈ 3 কিলোমিটাৰমান হৈ যায় 3 কিলোমিটাৰ প্লাছ হৈ যায়গৈ য'ত ফাৰ্মখনৰ ইনষ্টলেশ্যনৰ কাম লগাই আছোঁ আৰু ছাবস্ক্ৰাইবাৰ বন্ধুজনে মানে কৈ দিয়া ৰুমটোত আমি আজি ৰাতিটো আছোঁ আৰু যদি থাকিবলগীয়া হ'ব গোটেই ফাৰ্মখনৰ কমপ্লিট কাম কৰোঁতে লাগি যাবগৈ 3 দিনমান সময় লাগি যাব এতিয়া ফোন মাৰিলে তেখেতৰ ফোন আহি আছে মই ভিডিঅ' বনাই থকা অৱস্থাত সেইকাৰণে মৰ্ণিং টাইম এতিয়া 8টামান বাজিছে এতিয়া আমি তললৈ যাম আগলৈ খনিকৰ চাৰিআলি আছে খনিকৰ চাৰিআলিৰ পৰা প্ৰায় 3.5 কিলোমিটাৰ হৈ যাব 3.5 কিলোমিটাৰ হৈ যাব ফাৰ্মলৈকে এতিয়া গৈ আছোঁ আপোনালোকে দেখা পাইছে আমি ব্ৰেকফাষ্ট কৰি ল'লোঁ যোৱাকালি কিমানটো কাম লগাইছোঁ সেইটো আপোনালোকক দেখাম বাৰু যোৱাকালি আহি পেলাই অলপ কাম আমি কৰিলোঁ সেইটো আপোনালোকক মই গৈ পেলাই দেখাই আছোঁ ফাৰ্মত ফাৰ্ম আহি পেলাই পাই গ'লোহি ফাৰ্মলৈ যোৱা বাটটো দেখা পাইছে এইটো 8 ফুট বাই মানে দীঘলটো হ'ব প্ৰায় 30 ফুট 35 ফুটমান হ'ব বাঁহৰ দলং আছে ৱাৰিং কমপ্লিট কৰি থৈছে কানেকশ্যন দি থোৱা আছে ৱাৰিঙৰ কাৰেণ্টৰ কানেকশ্যন যোৱাকালি আমাৰ পাইপলাইনবিলাক ক্লিন কৰি পেলাই যিবিলাক ডিলিং কৰাৰ পিছত ক্লিন কৰিবলগীয়া হয় চাফা কৰিবলগীয়া হয় নিপুলবিলাক ইয়াত লগাই হৈ গ'ল আজি ফিটিং কৰা হ'ব এইবিলাক চব জইন মৰা হ'ব জিআই পাইপবিলাক ৰেডি কৰা আছে আগলৈ দেখা পাইছে জিআই পাইপবিলাক ইয়াতে আছে জিআই পাইপবিলাকো চব জইন মাৰিব লাগিব জইন মাৰি পেলাই এইবিলাক ফিটিং কৰিব লাগিব কমপ্লিট ফিটিং হোৱাৰ পিছত এইটো নেক্সট ভিডিঅ'তে দিম আৰু এতিয়া ব্লগটো মই এইটো ব্লগ ইমানতে সমাপ্ত কৰিছোঁ থেংক ইউ বাই বাই থেংক ইউ ফৰ ৱাচিং